হ্যালো গাইজ, কেনেকুৱা আপোনালোকে? পিছে মই ভালে আছোঁ, আপোনালোকৰ কেনেকুৱা কমেণ্টত জনাব। চাওক, আজি আপোনালোকৰ কাৰণে মই ভিডিঅ' এটা আনিবলগীয়া হৈছে। কি কাৰণে? এটা ইণ্ডিয়ান এয়াৰলাইন্সৰ ওচৰত এটা ছাৰ্ভিচ চেণ্টাৰ খোলা গৈছে। সেয়া আজি মানে নতুনকৈ অপেনিং কৰিলে, কৰাৰ কাৰণে মানে বৰ্তমান এতিয়া ফ্ৰী ছাৰ্ভিচিং হৈ আছে। যদি আপোনালোকৰ যদি গাড়ী ছাৰ্ভিচিং কৰাবলৈ কাৰণে আছে, চব গাড়ী, চাইকেল, বাইক চব ছাৰ্ভিচিং কৰি দিব, আজিৰ কাৰণে ফ্ৰী আছে। কালিৰ পৰা কিন্তু 100 টকাকৈ চাৰ্জ ল'ব বুলি কিনে কোৱা হৈছে। আপোনালোকে এবাৰ আহিব, আহি কিনে ছাৰ্ভিচিং কৰাব পাৰিব। ভালকৈ ছাৰ্ভিচিং কৰে কিন্তু ল'ৰাটোৱে, এই ল'ৰাটোক চাবলৈ পাৰিছে, এই ল'ৰাটোৱে এতিয়া ছাৰ্ভিচিং চেণ্টাৰটো খুলিছে, অকণ লাষ্ট কৰিছে এতিয়া ভিডিঅ'টো কৰাৰ কাৰণে। শেষলৈ চাই থাকিব, আপোনালোকে ভালকৈ দেখি পাব। যদি কোনোবা ঠাইত যদি ইয়াক দেখি পায়, তো তেনেহ'লে ইয়াক ৰখাই কাৰণে ছাৰ্ভিচ চেণ্টাৰটো ক'ত আছে আপুনি সুধিব পাৰিব, আৰু কণ্টেক্ট নম্বৰটো দিয়া হ'ব বৰ্তমান। এই চাব পাৰিছোঁ, এই ল'ৰাটোৱে ধুনীয়া ছাৰ্ভিচিং কৰে। এই আছোঁ, ল'ৰা একেবাৰে জিলিকাই দিছে, আজিৰ কাৰণেই ফ্ৰী। কিন্তু কালি পৰা যদি আহে, তো তেনেহ'লে পইচা দিব লাগিব 100 টকাকৈ ছাৰ্ভিচ চেণ্টাৰলৈ। এয়া কিমান ধুনীয়া, এতিয়া চাইকেলখিনি আছে, চাইকেলখিনিয়ে ধুব, 3খন চাইকেল আছে, তাৰপিছত আৰু এখন গাড়ী আছে, এখন গাড়ীও এতিয়া ধুব। আপোনালোকে শেষলৈ চাই থাকিব, মই আপোনালোকক জনাই আছোঁ কেইখন গাড়ী ধুছে, আৰু কেনেকুৱা গাড়ী ধুবলৈ পাৰে, আৰু কেনেকুৱা গাড়ী ধুৱে, আৰু কেনেকৈ ধুবলৈ পাৰে। আপোনালোকে চাওক কিমান ধুনীয়াকৈ ল'ৰাটো চাফা কৰিছে। এইটো এয়া চাওক কিমান ধুনীয়াকৈ ল'ৰাটো ধুই দিছে। চাওক এনেকুৱা আৰু ধোৱা মানুহ পাব জানো? কোনোবা ছাৰ্ভিচ চেণ্টাৰত আছে জানো এনেকুৱাকৈ ধুই দিয়াকৈ? চোৱা কিমান ধুনীয়াকৈ ধুই দিব পাৰে ল'ৰাটোৱে, কিমান ধুনীয়া ল'ৰাটো, পইচাও বহুত লয় ল'ৰাটোৱে। 100 টকাকৈ 500 টকা 100 টকাকৈ কেলে মিছা কথা কৈছে? 100 টকাকৈ মিছা নক'বি, তেনেহ'লে যদি মিছাকৈ কওঁ যদি মানুহ নাহিব কিন্তু। নালাগে মোক মানুহ, 100 টকাকৈ 500। এয়া চাওক ধুনীয়া ধুৱে, চব বাল্টিঙত একেবাৰে চব ঘূৰি লৈছে, ঘূৰি মেলি কিনে চফা কৰি ধুব। প্ৰথম পানী মাৰি লৈছে, তাৰপিছত চব দিকে ধুব, তাৰপিছত আৰু এবাৰ পানী মাৰি ল'ব। মোৰো বাইকখন আহি আছে, এতিয়া চাইকেল ধুব। এই চব চাইকেলো বেছি নহয়, চাইকেলত 50 টকাকৈ ল'ব, পূৰা একদম জিলিকাই দিব, যিমান বোকা থাকে গোটেই চব চফা কৰি দিব বোকাখিনি। এয়া চাওক ইমান ধুনীয়াকৈ ধুইছে।